Hello everyone, welcome to ADRE 24/7 Noticed. So, এটা important notification সকলোৰে কাৰণে যোনে ADRE Grade 3 exam qualify কৰিছে তেওঁলোকৰ document verification আৰম্ভ হৈ গৈছে from 15th means from today. তো আমাৰ যোনকেইখন document আপোনাৰ মানে আপলোড হৈছে তাৰে 15 খন বাৰু আজি হ'ল 16 মানে কালিৰ যোনখন হয় সেইখন আমি ডিসকাস কৰিম আৰু ডকুমেন্টখনত কি লিখা আছে আপোনালোকে কি নিব লগা আছে সেইখিনিও আমি ইয়াতে ডিসকাস কৰিম। তো প্ৰথমে ডকুমেন্ট ভেৰিফিকেশন গ্ৰেড 3 স্টাৰ্ট হৈ গল ফ্ৰম টুডে 15 পৰা স্টাৰ্ট হৈ গৈছে তো 15 পৰা চলি আহি আছে কালি যোনখন লিষ্ট আছে তাতে টোটাল 140 টা ক্যান্ডিডেট হ'ব আৰু এইবোৰ গুটেখিনি SCRT আন্ডাৰ মানে যোনবোৰ কোৱালিফাই কৰিছে ফৰ মিন্স এডুকেশন ডিপাৰ্টমেন্টত যোনে পাইছে তাৰ কাৰণে হয় নট অনলি ফৰ কামৰূপ গুটেবোৰ ডিস্ট্ৰিক্টৰ একেলগে হৈ আছে তো ইয়াতে চাওক কি লিখিছে 15 পৰা আৰম্ভ কৰি 17 লৈকে মিন্স 15 16 আৰু 17 আৰু আপোনালোকৰ লোকেশন যোনটো হয় কনফাৰেন্স হল অফ সমগ্ৰ শিক্ষা অভিযান ASSAM কাহিলীপাৰা গুৱাহাটী 10 AM to 3 PM লৈকে হ'ব the candidate must attend the document verification along with the original document and a self attested copy তো ইয়াতে all relevant original document গুটেখিনি নিব লাগিব অনলাইন এপ্লিকেশন খন নিব লাগিব এডমিট কাৰ্ড আপোনালোকে যোনখন এক্সাম দিছে সেইখন এডমিট কাৰ্ডো লাগিব আধাৰ কাৰ্ড পেন কাৰ্ড EPIC যি আছে আপোনালোকৰ আৰু পাসপোৰ্ট সাইজ ফটোগ্ৰাফ এখন ইয়াতে কি কৈছে the date wise list of candidate will be available in the official website of Directorate of Elementary Education ASSAM dwe.assam.gov.in ইয়াতে আপোনালোকৰ already upload হৈ গৈছে listবোৰ the candidate who cannot attend the document verification from 15 to 17 due to genuine reason will be allowed to attend with documentary evidence only on 18th এতিয়া কোনোবাই বোলে আজি কিবা কাৰণে মিছ হল মানে তেওঁ কিবা গা বেয়া বা কিবা এনেকুৱা কনসাৰ্ন হৈছে তো হেনেকে যোনখন আপোনাৰ ডক্টৰ সাৰ্টিফিকেট আছে হেনেকুৱা কিবা এখন লৈ পেলাই যোনখন ভ্যালিড ৰিজন হয় যাৰ কাৰণে আপোনালোকে যাব নোৱাৰিলে হেতু লৈ পেলাই 18th must you have to means attend the verification তো এটো এটা ইম্পৰ্টেন্ট নটিফিকেশন হয় আৰু আপোনালোকে ইয়াতে যোনটো ভেনু হয় ভেনুত অকল আপোনালোকৰ ক্যান্ডিডেটটোৱে এলাও হ'ব নো পেৰেন্টস ওকে ইয়াতে হ'ব আপোনাৰ কাহিলীপাৰাত ডকুমেন্ট ভেৰিফিকেশন আছে এতিয়া মই কিছু নাম ডিসকাস কৰিম যোনখিনি নাম আপোনালোকৰ কালি লিষ্টত আছে তো ইয়াতে চাওক প্ৰথমে ইয়াত কি দিছে লিষ্ট অফ ক্যান্ডিডেট ৰিকমেন্ডেড বাই SLRC ফৰ ক্লাছ 3 পোষ্ট এলিমেন্টাৰী এডুকেশন আন্ডাৰ যোনে পাইছে ফিল্ড লেভেল হয় ইয়াতে ব্যাচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ লাগে সকলোৱে জানে চাগে আৰু এখন হল কালিৰ লিষ্ট যেহেতু কালিৰখন মই ডিসকাস কৰিছো আজিখন অলৰেডি হৈ গৈছে গম পাইছেগে বহুতে প্ৰথম নাম যোনটো হয় অঞ্জন চৌধুৰী বাজাৰী ডিস্ট্ৰিক্টৰ হয় EWS ক্যাটাগৰীত পাইছিলে তো ইয়াতে গুটেখিনি ডিস্ট্ৰিক্ট আছে ইউ ক্যান সি অল দ্য ডিস্ট্ৰিক্টস আৰ হিয়াৰ গুটেখিনি ইয়াতে আছে তাৰ পিছত নেক্সট হল আপোনাৰ বিপুল গোস্বামী গুণিন দাস এনেকে বহুত আছে যুৱ প্ৰতিম দাস আব্দুল সালাম এইবোৰ বাক্সা বৰপেটা বিশ্বনাথ কাছাৰ এনেকে ডিস্ট্ৰিক্ট ওয়াইজ গুটেখিনি আছে আৰু এটো কালিৰ হয় 16th আৰু এওঁলোক সকলো আহিব লাগিব কাহিলীপাৰা যোনটো আপোনালোকৰ ভেনু হয় ভেৰি ইম্পৰ্টেন্ট চাই লব ভেনুটো ক'ত হয় আগদিনাই চাই লব ভালকে মিন্স টুডে আৰু এইবোৰ হয় হাইলাকান্দি হোজাই যোৰহাট এইবোৰ কামৰূপ ৰুৰেলৰ হয় ইয়াতে দেখা পাইছে নামবোৰ গিৰিশ ডেকা আছে অৰূপ কুমাৰ দাস আছে নাগেশ্বৰ কলি এইবোৰ সৰি আপোনাৰ ফাদাৰ্স নেম হয় এইবোৰ হয় নাম যোনবোৰ মানে ক্যান্ডিডেট হয় ৰীমা ডেকা নিৰু তাৰ পিছত আপোনাৰ এনেকে বহুতখিনি নাম আছে কামৰূপ মেট্ৰ এটা চাব পাৰে অনুস্মিতা দীক্ষা নায়ন হিমাশ্ৰী দীপুমণি শান্তনু সুব্ৰ তো এইখিনি সব আপোনাৰ কামৰূপ মেট্ৰ দেন কাৰ্বি আংলং ৱেষ্ট কৰিমগঞ্জ গোটেইখিনি আছে ইউ ক্যান ডাউনলোড দ্য লিষ্ট এট dwe.assam.gov.in ইয়াতে ডাউনলোড কৰিব পাৰিব আৰু যদি হেল্প লাগে ডাউনলোড কৰা তেনে নিশ্চয় আমাক সুধিব পাৰিব ইন দা কমেন্ট সেকশন থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং আৰু আপোনালোকৰ কালি ডকুমেন্ট ভেৰিফিকেশন যোনখিনি ডকুমেন্টস লাগে নিশ্চয় ভালকে লৈ যাব থ্যাংক ইউ এভৰিওয়ান এন্ড বেষ্ট উইশেছ ফ্ৰম আৱাৰ ADRE 24/7 Noticed family